সম্পর্ক ককাইকে হত্যা করেছিল গুয়াহাটির উজান বজার কিশোরী ডিম্পলক। হত্যাকারী আশিক গুপ্তাই স্বীকার করলে ডিম্পলক হত্যার কথা। ইতিমধ্যে উদ্ধার হয়েছে ডিম্পলর হেরুয়া মোবাইল ফোন। জেঠাইকর পুতেক আশিক গুপ্তাক লগত লৈ ঘটনার পুনৰ দৃশ্যায়ন আরক্ষীর। বুধবারে দিন দুপুরতে চুরিরে হানি খুঁজে হত্যা করা হয়েছিল সপ্তম শ্রেণীত অধ্যয়নরত ডিম্পলক। আমি পুনৰবাৰ জানাইছো যে সম্পর্কীয় ককাইকে হত্যা করেছিল গুয়াহাটি উজান বজার কিশোরী ডিম্পলক। আর হত্যাকারী আশিক গুপ্তাই ইতিমধ্যে ডিম্পলক হত্যা করার কথা স্বীকার করেছে। আর ডিম্পলক হেরুয়া মোবাইল ফোন উদ্ধারও হয়েছে। আর জেঠাইকর পুতেক আশিক গুপ্তাক লগত লৈ ঘটনার পুনৰ দৃশ্যায়ন আরক্ষীর। উল্লেখযোগ্য যে বুধবারে দিন দুপুরতে চুরিরে হানি খুঁচি হত্যা করা হয়েছিল সপ্তম শ্রেণীত অধ্যয়নরত ডিম্পলক। अभिषेक गुप्ता उसको कस्टडी में लिया है और उसने कन्फेस किया है कि उसने मर्डर किया है। कोई बात को लेके आर्ग्यूमेंट हुआ, उसके बाद में मर्डर करके उसका मोबाइल जो है उसने कहीं छिपा दिया था, जो रिकवर हो गया है। तो अभी तक का जो ये उसने कन्फेस किया है और इसका जो मोबाइल है डीसी का वो भी रिकवर हो गया है। वहाँ पे आर्ग्यूमेंट हुआ, उसने थप्पड़ मारा तो इसने भी वापस मारा, उसके बाद में सिलवट्टा था वो उसके सर में मारा तो वो गिर गई, उसके बाद में फिर ये चाकू है उसे भी छुरी से भी मारा। और कौन कौन था? अभी तक ये इंट्रोगेशन चल रहा है, बाकी और कुछ अगर एक्स्ट्रा कुछ होगा तो आपको बताएं। हाँ, उसको कोर्ट में प्रोड्यूस किया जाएगा। আমি জানাইছো যে সমগ্র গুৱাহাটী মহানগৰীৰ জোকাৰি যোৱা উজান বজাৰ যি ডিম্পল হত্যাকাণ্ড, এই হত্যাকাণ্ড ইতিমধ্যে নন তথ্য পোহৰলৈ আহিছে। সম্পৰ্কীয় ককাইকে হত্যা কৰিছিল গুৱাহাটী উজান বজাৰ কিশোৰী ডিম্পলক। আৰু হত্যাকাৰী আশিক গুপ্তাই ইতিমধ্যে ডিম্পলক হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে। লগতে ডিম্পলক হেৰুৱা মোবাইল ফোনো উদ্ধাৰ হৈছে। আৰু এই সন্দৰ্ভত আমি শেহতীয়া তথ্যৰ বাবে পোনপটীয়া সম্প্ৰচাৰৰ বাবে গৈছোঁ। আমাৰ সৈতে আছে পোনপটীয়া সম্প্ৰচাৰৰ আমাৰ সাংবাদিক পাৰ্থ প্ৰতিম ঠাকুৰীয়া। পাৰ্থ, সমগ্ৰ গুৱাহাটী মহানগৰীৰ জোকাৰি যোৱা উজান বজাৰ যি ডিম্পলৰ হত্যাকাণ্ড ডাঙৰ খবৰটো হৈছে যে কালিৰ পৰা যি উৎকণ্ঠা বিৰাজ কৰিছিলে সমগ্ৰ ৰাজ্য, সমগ্ৰ গুৱাহাটী মহানগৰী চাঞ্চল্য সৃষ্টি কৰিছিলে। যি উজান বজাৰৰ হত্যাকাণ্ড সংঘটিত হৈছিলে তাৰ মূল যিগৰাকী অভিযুক্ত আশিক গুপ্তা, সেই আশিক গুপ্তা কিছু সময় পূৰ্বে আৰক্ষীৰ জেৰাত স্বীকাৰ কৰিছে যে তেওঁৱে নিজৰ সম্বন্ধীয় ভনীয়েকক হত্যা কৰিছে। এই মুহূৰ্তত লতাশিল থানাত আশিক গুপ্তাক ৰখা হৈছে আৰু আশিক গুপ্তাক জেৰা কৰাৰ পিছতে আচলতে সমগ্ৰ তথ্য পোহৰলৈ আছে। আৰু ইয়াৰ পূৰ্বে প্ৰায় আজি বিয়লি 4:15 বজাত আশিক গুপ্তাই যি মোবাইল, যি ডিম্পল কোৱাটৰ যি মোবাইল হেৰাই আছিলে কালিৰ পৰা, সেই মোবাইলৰ সন্ধানত আশিক গুপ্তাক লগত লৈ লতাশিল আৰক্ষীয়ে অভিযান চলাইছিলে। আৰু বাৰুৱাৰীৰ এটি গৃহৰ পৰা, এটি ঘৰৰ পৰা এই হেৰাই থকা মোবাইলটো লুকুৱাই থকা অৱস্থাত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে। আৰু তাৰ পাছতে 4:30 বজাত যেতিয়া আশিক গুপ্তাক লগত লৈ আহিছিলে লতাশিল থানালৈ, আৰু তাৰপিছতে তীব্ৰ জেৰা অব্যাহত ৰাখিছিলে। আৰু জেৰাৰ পিছতে আশিক গুপ্তাই স্বীকাৰ কৰিছে যে কালি কিবা কথা তেওঁলোকৰ ডিম্পলৰ সৈতে তেওঁৰ মতানৈক্য হৈছিলে আৰু বাদ বিবাদ হোৱাৰ পিছতে দুয়োগৰাকী কাজিয়া সূত্ৰপাত হৈছিলে দুয়োজনৰ মাজত। আৰু তাৰ পাছতে ডিম্পলৰ ওপৰত হাত উঠাইছিল আশিক গুপ্তাই, আৰু আশিক গুপ্তাক প্ৰত্যাহাৰ কৰিছিলে, পুনৰ প্ৰত্যাক্ৰমণ কৰিছিলে ডিম্পলে। আৰু তাৰপিছতে দুয়োগৰাকীৰ মাজতে কাজিয়াৰ সূত্ৰপাত হয়। আৰু তাৰপিছতেই আশিক গুপ্তাই যি পতা, যি শিলপতা উদ্ধাৰ হৈছিলে ক্ৰাইম চিনৰ পৰা, তাত উদ্ধাৰ হোৱা সেই ক্ৰাইম চিনৰ পৰা উদ্ধাৰ হোৱা সেই শিলপতাৰ জৰিয়তে আঘাত কৰিছিলে ডিম্পলক, আৰু প্ৰেচাৰ কুকাৰ আৰু বিভিন্ন চুৰী আদি কৰি বিভিন্ন অস্ত্ৰৰে আক্ৰমণ কৰিছিলে ডিম্পলক। আৰু তাৰপাছতে সেই স্থানতে ঢলি পৰিছিল। আৰু তাৰপাছতে আশিক গুপ্তা ওলাই গৈছিলে ঘৰৰ পৰা, আৰু সমগ্ৰ কথা ইতিমধ্যে স্বীকাৰ কৰিছে আশিক গুপ্তাই। আৰক্ষীৰ তীব্ৰ জেৰাত ইতিমধ্যে এই তথ্য পোহৰলৈ আছে। কালিৰ পৰা যি সমগ্ৰ ৰাজ্যজুৰি যি চাঞ্চল্যৰ সৃষ্টি কৰিছিলে ডিম্পলৰ হত্যাকাণ্ডৰ, আচলতে কোন হত্যাকাৰী, কোন মূল অভিযুক্ত কোন, আজি সেই সমগ্ৰ তথ্য পোহৰলৈ আছে। কিছু সময় পূৰ্বে DCP ৰাজবীৰে আৰক্ষী সূত্ৰত জনাইছে যে যি আশিক গুপ্তাক যি কালিৰ পৰা সোধপোছ কৰি থকা হৈছিলে, আনকি আশিক গুপ্তাৰ সৈতে যি দুজনকৈ যুৱক লগত আছিলে তেওঁলোককো সোধপোছ কৰা হৈছিলে। আৰু আজি 4:15 মিনিটৰ ভিতৰত আশিক গুপ্তাক লগত লৈ ডিম্পলৰ যি হেৰাই থকা মোবাইল আছিলে, সেই হেৰাই থকা মোবাইলৰ সন্ধানত যেতিয়া ওলাই গৈছিলে বাৰুৱাৰীৰ এটি ঘৰৰ পৰা, সেই মোবাইল উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে। আৰু যেতিয়া আশিক গুপ্তাক সেই মোবাইলসহ আৰু চিম কাৰ্ডসহ যেতিয়া থানালৈকে লৈ অহা হৈছিলে, তাৰপিছতে 15-20 মিনিটৰ জেৰাৰ পিছতে আশিক গুপ্তাই অৱশেষত স্বীকাৰ কৰিলে যে ডিম্পলক, তেওঁৰ সম্বন্ধীয় ভনীয়েকক তেওঁ নিজে হত্যা কৰিছে। কিছু কথাৰ বাবে তেওঁলোকৰ মাজত বাদ বিবাদ হৈছিলে, আৰু যিহেতু ঘৰত
অকলে আছিল ডিম্পল তেওঁৰ পিতৃ মাতৃ যেহেতু ব্যৱসায় জড়িত হৈছিল গতিকে সেই সময়ছোৱাত অকলে থকা সময়ছোৱাত দুয়োটাৰ মাজত কাজিয়াৰ সূত্ৰপাত হোৱাৰ পিছতে ডিম্পলক তেওঁ প্ৰহাৰ কৰিছিল আৰু এই প্ৰহাৰৰ ফলতে ডিম্পলৰ সেই নিজৰ ঘৰতে ঢলি পৰিছিল আৰু তেজেৰে তুমুৰুলি অৱস্থাত আশী গুপ্তাই তাত এৰি ডিম্পলৰ এৰি পলাই গৈছিলে আৰু কালিৰে পৰা কালি সন্ধিয়াৰ ভাগত যেতিয়া লতাশিল আৰক্ষীয়ে তেওঁক আশীজক যেতিয়া আটক কৰিছিলে তাৰ পিছৰে পৰাই জোৰদাৰ তদন্ত অব্যাহত ৰাখিছিলে বিভিন্ন সোধপোচ কৰা হৈছিলে আৰু আজি 4:15 যেতিয়া ক্ৰাইম চিনলৈকে লৈ যোৱা হৈছিলে মোবাইল যেতিয়া ডিম্পলৰ হেৰাইছিলে কালিৰ পৰা উদ্ধাৰ অভিযান অব্যাহত আছিলে মোবাইলটো হেৰাই থকা মোবাইলটি ডিম্পলৰ ক'ত আছে কিয়নো ইয়াৰ লগতে আশিকৰ লগত দুজন যি জিতুমণি শৰ্মা আৰু কৰণ নামৰ যি দুজন লোক ল'ৰাকো ইতিমধ্যে সোধপোচ কৰি থকা হৈছে তিনিওজনকে সোধপোচ কৰি থকা হৈছিলে আৰু অৱশেষত আশিকে নিজে স্বীকাৰ কৰিছে যে তেওঁৱে নিজৰ সম্বন্ধীয় ভনীয়েকৰ ঘৰত কোনো নথকা অৱস্থাত কিছু কথাৰ বাবে বাদ বিবাদ হৈছিলে দুয়োটাৰ মাজত তৰ্কাতৰ্কি হৈছিলে আৰু তাৰ পাছতে আশিকে হাত উঠাইছিল সম্বন্ধীয় ভনীয়েক ইতিমধ্যে প্ৰাণ হেৰুওৱা ডিম্পলৰ ওপৰত আৰু ডিম্পলৰ প্ৰত্যাক্ৰমণ পাৰ্থ আপুনি লাইনত থাকিব আমি যাম আপোনাৰ ওচৰলৈ আপুনি লাইনত থাকিব আৰু ইতিমধ্যে যিহেতু আৰক্ষীৰ জেৰাত ডিম্পলৰ হত্যাকাৰী আশী গুপ্তাই ইতিমধ্যে স্বীকাৰ কৰিছে যে তেওঁ হত্যা কৰিছে ডিম্পলক আৰু কিদৰে তেওঁ কি পৰিস্থিতিত কেনেধৰণে হত্যাকাণ্ড সংঘটিত হ'ল আৰক্ষী জেৰাত ইতিমধ্যে সকলো কথা স্বীকাৰো কৰিছে আমি আগবঢ়াইছোঁ আৰক্ষীৰ এই সন্দৰ্ভত ডিম্পলক হত্যাক আশী গুপ্তাই কি পৰিস্থিতিত কেনেধৰণৰ ঘটনা সূত্ৰপাত ঘটি আচলতে হত্যা কৰিবলগীয়া হ'ল সমগ্ৰ বিষয় সন্দৰ্ভত আৰক্ষীৰ ভাষ্য কি আমি এবাৰ আগবঢ়াইছোঁ और उसने कन्फेस किया है कि उसने मर्डर किया है कोई बात को लेके आर्ग्यूमेंट हुआ उसके बाद में मर्डर करके उसका मोबाइल जो है उसने कहीं छिपा दिया था जो रिकवर हो गया है तो अभी तक का जो ये उसने कन्फेस किया है और इसका जो मोबाइल है डीसी का वो भी रिकवर हो गया कैसे मारा वहाँ वहाँ पर आर्ग्यूमेंट हुआ उसने थप्पड़ मारा तो इसने भी वापस मारा उसके बाद में सिलवट्टा था वो उसके सर में मारा तो वो गिर गई उसके बाद में फिर ये चाकू है उसे भी छुरी से भी मारा और कौन कौन था अभी तक ये इंट्रोगेशन चल रहा है बाकी और कुछ अगर एक्स्ट्रा कुछ होगा तो आपको बताएं हाँ उसको कोर्ट में प्रोड्यूस किया जाएगा আৰু সমগ্ৰ গুৱাহাটী মহানগৰী জোকাৰি যোৱা উজান বজাৰ ডিম্পল কুমামাটৰ এই যে হত্যাকাণ্ড হত্যাকাণ্ডৰ ইতিমধ্যে সমগ্ৰ হত্যাকাণ্ডৰ সন্দৰ্ভত হত্যাকাৰী স্বীকাৰোক্তি দিছে আশিক গুপ্তা তেওঁ হত্যা কৰিছিল ডিম্পলক আৰু সমগ্ৰ এই ঘটনা সন্দৰ্ভত চি আই ডিৰ তদন্তকাৰী দলে অভিযান অব্যাহত ৰাখিছিলে আৰু চি আই ডিৰ ইতিমধ্যে যিহেতু ডিম্পলৰ হেৰুৱা ফোনটো উদ্ধাৰ কৰা হৈছে আৰু এখন চি আই ডিৰ অভিযানকাৰী দলে এখন চিম কাৰ্ডো ইতিমধ্যে উদ্ধাৰ কৰিছে এই সন্দৰ্ভত চি আই ডিৰ অভিযানকাৰী দলৰ কি ভাষ্য আমি আগবঢ়াইছোঁ নহয় পেলাই থৈ যাব বুলি কৈছিলে সিয়ে কৈছে এই ঘৰটো নাজানো কিন্তু মালিকটো নাজানো ওচৰৰ মানুহ গম পাব এতিয়া পাইছোঁ আমি ইয়াতে পেলাই থৈ যাব বুলি কৈছিলোঁতো অঁ সেইটোৱে হয় ভাঙি পেলাই দিছে বেকা কৰি দিছে পেলাই থৈ গ'ল সেইটোৱে নাই নাই সেইবিলাক আমি নাজানো সেইবিলাক আমাৰ ওপৰলৈ গম পাব আমি গম নাপাওঁ চিমটো পেলাই থৈ গৈছে আৰু মোবাইলটোতো ইয়াতে পালে চিমটো বাহিৰত পেলাই থৈ গৈছিল বুলি কৈছিলে সেইটোৱে এইখনে আৰু ইতিমধ্যে উদ্ধাৰ কৰা হৈছে ডিম্পলৰ মোবাইল ফোন আৰু লগতে চিম কাৰ্ডখনো উদ্ধাৰ কৰিছে চি আই ডি অভিযানকাৰী দলে আৰু আমি পোনপটীয়া সম্প্ৰচাৰভাৱে পুনৰবাৰ গৈছোঁ পাৰ্থপ্ৰতিম ঠাকুৰীৰ ওচৰলৈ পাৰ্থ ইতিমধ্যে যিহেতু হত্যাকাৰীয়ে স্বীকাৰোক্তি দিছে আৰক্ষীৰ জেৰাত যে ডিম্পলৰ সম্পৰ্কীয় যি ককায়েক আশী গুপ্তা তেওঁ ইতিমধ্যে সমগ্ৰ ঘটনাৰ স্বীকাৰোক্তি দিছে যে তেওঁ হত্যা কৰিছে আৰু কিবা তথ্য আৰক্ষীয়ে সদৰি কৰিছে নেকি যিহেতু কোৱা হৈছে যে বাক বিতণ্টা হৈছিলে তাৰ পিছতে এনেধৰণৰ ঘটনা সূত্ৰপাত হ'ল কেৱল সেয়াই নে আৰু কিবা কথা থাকিব পাৰে ইয়াৰ আঁৰত নিশ্চয়কৈ সংগমিত এইখিনিতে এটা কথা নজৰ কৰিবলৈ যিহেতু ডিম্পলৰ মাত্ৰ 14 বয়স হৈছিলে আৰু যি আশী গুপ্তা হত্যাকাৰী যি আশী গুপ্তা তাৰ তেওঁৰো বয়স যিহেতু 17-18 গতিকে এটা কথা এতিয়া এই মুহূৰ্তত চাবলগীয়া যে অতি কম বয়সৰ কিশোৰ কিশোৰীৰ মাজত কি ধৰণৰ কাজিয়া হ'ব পাৰে আৰু কাজিয়াৰ পৰিণতি যে হত্যাকাণ্ড হ'ব পাৰে সেয়া অতি উদ্বেগজনক কথা যিহেতু আৰক্ষীৰ ফালৰ পৰা যি জনোৱা হৈছে যে বাদ বিবাদৰ সূত্ৰপাত হৈছিলে দুয়োজনৰ মাজত কি কথাক লৈ পেলাই বাদ বিবাদ হৈছিলে কি কথাক লৈ কাজিয়া হৈছিলে সেই সন্দৰ্ভত এতিয়াও তেনেকুৱা ধৰণৰ তথ্য এতিয়ালৈকে প্ৰকাশ কৰা নাই আৰক্ষীৰ ফালৰ পৰা কিন্তু এটা কথা লক্ষণীয় ক'বলৈ যে কালিৰ যি ঘটনা সংঘটিত হ'ল সেই সমগ্ৰ সমাজখনকে শিহৰিত কৰি যাব কিয়নো কিশোৰ কিশোৰী দুগৰাকী আৰু সম্বন্ধীয় ভায়েক ভনীয়েক গতিকে সেই দুজনৰ মাজত এনেকুৱা কি ধৰণৰ যি বাক বিতণ্ডাৰ বিষয় হ'ব পাৰে যে হত্যাকাণ্ড পৰ্যন্ত এটা ঘটনা সংঘটিত হৈ যাব পাৰে কালিৰ যি ঘটনা সংঘটিত হ'ল অতি ক্ষিপ্ৰতাৰে চি আই ডি আৰু অসম আৰক্ষী দলে ইতিমধ্যে সমগ্ৰ তদন্ত কৰি আছে আৰু এই সমগ্ৰ তদন্তৰ অন্ততে গম পোৱা গৈছে যে আশী গুপ্তাই আচলতে চোকা অস্ত্ৰৰে আঘাত হনাৰ পিছত 6 ছুৰীৰে গতিকে তাৰ ফলতে আৰু যি
ক্রাইম সিনত যে আমি দেখবল পাইছিল ডিম্পলর নিথর দেহ পড়ি আছে তেজেরে তুমুরলি অবস্থা পড়ি আছে বিছনার উপরতে প্রেসার কুকার পড়ি আছে শিল পটা পড়ি আছে গতি সমগ্র ঘরতে যুব বয়বস্তু আছে সেই বয়বস্তুরে আক্রমণ করে এগারী তেরো চোদ্দ বছরীয় কিশোরীক হত্যা করেছে তেওঁরে নিজের সম্বন্ধীয় ককায়েকে গতি অতি পরিতাপর কথা এইটাই যে অতি কম বয়সের লড়ি দুগারীর মাজত কি এনেকা বিষয় হব পারে যে এই পর্যায়ে যাব পারে গতি এই সমগ্র তথ্য পরবর্তী সময়সূত নিশ্চয়ই পোহর লোক কিন্তু এই মুহূর্তে সবাতোকৈ ডাঙর উদ্বিগ্ন করা খবরটি হয়েছে যে সম্বন্ধীয় ককায়েক যে আশিক গুপ্তা কালির পরা যে আরক্ষী লতাশিল আরক্ষী থানাত খুদবুজ করে থাকা হয়েছিল আজি 4:30 ভিতর নিজে স্বীকার করলে যে নিজের ভগ্নীক নিজে প্রহার করে হত্যা করেছে। ইয়ার পূর্বে আমি যদি ডিম্পলর যদি মাক দেউতাকর যুক্ত আমি রাতেপর ভাগের আমি ভাষ্য লোক ডিম্পলর মাক দেউতাকে কে যে আশিক গুপ্তা নিজে গাঞ্জা সেবন করে ভাং সেবন করে গতি পরবর্তী সময়সূত নিশ্চয়ই এই ইউ একটা কারণ হব পারে যদি আরক্ষী উদ্ঘাটন করে আমি সে সঠিকভাবে জানাবলে চেষ্টা করি। পরবর্তী সময় নিশ্চয়ই এ একটা কারণ এটা ওলাব পারে যে নিচাশক্ত হয়ে থাকা অবস্থাতে কি জানি পয়সা পাতির কিনা ডিমান্ড করবেন ভনীয়েকর ওর বা নিচাশক্ত দ্রব্য সেবন করবরের হয়তো ভনীয়েকর সঙ্গে তর্কাতর্কে লিপ্ত হব পারে কিন্তু এটাও সে সম্পূর্ণভাবে নিশ্চিতভাবে কব পরা না যায়। কিন্তু অতি পরিতাপর কথা যে কালির ভাগত যে ঘটনা সংঘটিত হয়ে গেল মাত্র চোদ্দ বছরীয় এগারী কিশোরীক নিজের এক সম্বন্ধীয় ককায়েকে ঘরতে থাকা যে বয়বস্তু আছে বয়বস্তুরে আক্রমণ করে হত্যা করলে অতি সমাজখন ক্ষিহরিত করে যাওয়া এক ঘটনা আর সমগ্র মহানগরীকে নয় সমগ্র রাজ্যখনকে আলোড়িত করে গেছিল আর আজির এই সমগ্র ঘটনা পোহরলে হওয়ার পিছতে আসলে অতি ক্ষিপ্রতরে এই তদন্ত করে আরক্ষীর যে দলে যে ক্ষিপ্রতরে তদন্ত করে খোঁজপোছ করার পিছতে গম পাওয়া গেল যে আশিক গুপ্তাই আসলে নিজের ভনীয়েকক হত্যা করেছে। কিন্তু পরবর্তী সময়সূত নিশ্চয়ই গম পাওয়া যাব কি ধরনের ধারার জড়িয়ে আশিক গুপ্তাক যায়িক যবস্থা আছে ব্যবস্থার জড়িয়ে তোর বিরুদ্ধে কি ব্যবস্থা গ্রহণ করা হবো পরবর্তী সময়সূত গম পাওয়া যাব। কিন্তু এই মুহূর্তে সবাতোকৈ শিহরিত করে তোলা খবর যে নিজের সম্বন্ধীয় ককায়েকে ভনীয়েকক হত্যা করলে কিন্তু হত্যার কারণ কি হয় পার্থপ্রতিম ঠাকুরী আপনার ধন্যবাদ জানাইছো। আমি পুনর্বার জানাইছো যে শেহতীয়াকৈ ডিম্পলর হত্যাকারী কোনে আসলে ডিম্পলক হত্যা করলে সে আরক্ষীর যা ইতিমধ্যে ওলাইছে যেহেতু সন্দেহ করা হয়েছিল যে সম্পর্কীয় ককায়েক যিজন আশিক গুপ্তা এই ঘটনা সংঘটিত করব পারে কিন্তু শেহতীয়াকৈ আরক্ষীর জেরাত আশিক গুপ্তা স্বীকার করেছে যে হত্যা করেছে সম্পর্কীয় ভগ্নী ডিম্পলক আর ইতিমধ্যে আরক্ষীর জেরাত আশিক গুপ্তাই এই কথা স্বীকার করেছে আর দুয়ের মাজত বাক বিতন্ত্রা হয়েছিল আর বাক বিতন্ত্রার পরিণতি আসলে যথেষ্ট ভয়ানক হয়ে পড়ল আর শেষত মৃত্যু খাবতে লোবলিয়া হল ডিম্পলে। কিন্তু আরক্ষীর অধিক জেরা চলাই আছে গতি প্রকৃততে কি হয়েছিল সেয়া আসিল নে ইয়ার আড়ত আন কিনা থাকবেন পরিকেন্দ্রিক কিনা সংঘাত থাকবে পড়ে নাকি এনে ধরনের বহু কথা আসলে এটা উত্থাপন হয়েছে বা প্রশ্ন গতি আরক্ষীর জেরাত আর অধিক তথ্য পোহরলে আসবে।